নমস্কাৰ, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো মই মজিদ। বন্ধুসকল, পলকতে চাওঁ আজি নটা গুৰুত্বপূৰ্ণ খবৰ। প্ৰথমটো খবৰ, কোনেও ভাৰতৰ 1 ইঞ্চি মাটি দখল কৰিব নোৱাৰে। অৰুণাচলত উপস্থিত হয় এই মন্তব্য কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ। ভাৰত চীন সীমান্তৰ পৰা কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ হুংকাৰ। ভাৰতক ৰঙা চকু দেখুওৱাৰ দিন উকলিল। বেজিৰ আগৰ মাটিকণো আজি নিয়াৰ কাৰো সাহস নাই। চীন ভাৰতৰ সীমা বিতৰ্কৰ মাজতেই কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ এই মন্তব্য। ভাৰত চীন সীমান্তৰ পৰা কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ হুংকাৰ। ভাৰতক ৰঙা চকু দেখুওৱাৰ দিন উকলিল। বেজিৰ আগৰ মাটিকণো এতিয়া নিয়াৰ কাৰো সাহস নাই। চীন ভাৰতৰ সীমা বিতৰ্কৰ মাজতেই এই মন্তব্য কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ। পৰৱৰ্তী খবৰ, বোৱাৰীসকল সাৱধান, এতিয়াৰ পৰা স্বামীক অত্যাচাৰ কৰা পত্নীকো এৰাৰ অধিকাৰ দিলে আদালতে। লগতে পিতৃ মাতৃক এৰিবলৈ বাধ্য কৰোৱা পত্নীক ডিভৰ্চ দিব পাৰিব স্বামীয়ে। আদালতে দিলে এই গুৰুত্বপূৰ্ণ ৰায়দান। স্বামীক অত্যাচাৰ কৰা পত্নীকো এৰাৰ অধিকাৰ দিলে আদালতে। লগতে পিতৃ মাতৃক এৰিবলৈ বাধ্য কৰোৱা পত্নীক ডিভৰ্চ দিব পাৰিব স্বামীয়ে। পতি পত্নীৰ বিচ্ছেদক লৈ গুৰুত্বপূৰ্ণ ৰায়দান দিলে আদালতে। মানসিকভাৱে অত্যাচাৰ আৰু মাক দেউতাকক আঁতৰাই ৰখা পত্নীক স্বামীয়ে দিব পাৰিব বিচ্ছেদ। কলকাতা উচ্চ ন্যায়ালয়ৰ এই গুৰুত্বপূৰ্ণ ৰায়দান। এজন স্বামীৰ আবেদন গ্ৰহণ কৰি এই আবেদন দিয়ে কলকাতা উচ্চ ন্যায়ালয়ে। এজন পুত্ৰৰ কৰ্তব্য থাকে তেওঁৰ পিতৃ মাতৃক চোৱা চিতা কৰাৰ, এই মন্তব্য কৰে কলকাতা উচ্চ ন্যায়ালয়ে। পিতৃ মাতৃ পুত্ৰক পৃথক কৰাৰ চেষ্টা কৰা পত্নীক ধমক আদালতৰ। ন্যায়াধীশ সুমন সেন আৰু উদয় কুমাৰ বিচাৰপীঠৰ এই ৰায়দান। পৰৱৰ্তী খবৰ, ভাৰতীয় বতৰ বিজ্ঞান কেন্দ্ৰৰ আগজাননী, আগন্তুক 24 ঘণ্টাত ৰাজ্যত হ'ব ধাৰাষাৰ বৰষুণ। আগন্তুক 24 ঘণ্টাত অসমৰ কোন জিলাত বৰষুণ হ'ব চাওঁ আহক। আগন্তুক 24 ঘণ্টাত ৰাজ্যত হ'ব ধাৰাষাৰ বৰষুণ। আগন্তুক 24 ঘণ্টাত অসমৰ কোন জিলাত বৰষুণ হ'ব চাওঁ আহক। এই সন্দৰ্ভত ভাৰতীয় বতৰ বিজ্ঞান কেন্দ্ৰই দিলে সতৰ্কবাণী। আগন্তুক 24 ঘণ্টাত ৰাজ্যত বৰষুণৰ লগতে বজ্ৰপাতৰ সম্ভাৱনা আছে। আগন্তুক 24 ঘণ্টাত উজনি অসমৰ প্ৰায়বোৰ জিলাতেই বিজুলী ঢেৰেকনিসহ বৰষুণৰ সম্ভাৱনা আছে। তিনিচুকীয়া, ডিব্ৰুগড়, যোৰহাট, শিৱসাগৰ, লখিমপুৰ আৰু ধেমাজিৰ ঠায়ে ঠায়ে বজ্ৰপাতৰ সম্ভাৱনা আছে। বন্ধুসকল, তাৰপিছৰ 4 নম্বৰ খবৰটো জনোৱাৰ আগতে আপোনালৈ এটা সৰু ৰিকুৱেষ্ট। যদি তেওঁলোকে এই ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক। আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। পৰৱৰ্তী খবৰ, নিৰ্বাচন আয়োগৰ ডাঙৰ ঘোষণা, আম আদমী পাৰ্টীক ৰাষ্ট্ৰীয় দলৰ মৰ্যাদা প্ৰদান নিৰ্বাচন আয়োগৰ। লগতে আন কেইবাটাও ৰাজনৈতিক দলৰ ৰাষ্ট্ৰীয় দলৰ মৰ্যাদা কৰ্তন কৰিছে নিৰ্বাচন আয়োগে। আপক ৰাষ্ট্ৰীয় দলৰ মৰ্যাদা নিৰ্বাচন আয়োগৰ। তৃণমূল কংগ্ৰেছ, NCP, CPR ৰাষ্ট্ৰীয় দলৰ মৰ্যাদা প্ৰত্যাহাৰ নিৰ্বাচন আয়োগৰ। ৰাষ্ট্ৰীয় দলৰ মৰ্যাদা হেৰুৱালে তৃণমূল কংগ্ৰেছ, NCP আৰু CPI দলে। দেশত ভাল ফলাফল দেখুৱাব পৰা নাই তৃণমূল কংগ্ৰেছ, NCP আৰু CPI দলে। নিৰ্বাচন আয়োগৰ মতে ৰাইজৰ বাবে ভাল কাম কৰিব পৰা নাই তৃণমূল কংগ্ৰেছ, NCP আৰু CPI দলে। দেশত অতি জনপ্ৰিয় হৈ পৰা আম আদমী পাৰ্টীক ৰাষ্ট্ৰীয় দলৰ মৰ্যাদা দিলে নিৰ্বাচন আয়োগে। দেশজুৰি কেইবাটাও দলৰ কাম কাজ পুনৰীক্ষণ কৰিছিল নিৰ্বাচন আয়োগে। 2024 নিৰ্বাচনৰ পূৰ্বে এই গুৰুত্বপূৰ্ণ সিদ্ধান্ত নিৰ্বাচন আয়োগৰ। 2024 নিৰ্বাচনৰ পূৰ্বে মুখ থেকেচা খালে তৃণমূল কংগ্ৰেছ, NCP আৰু CPI দলে। ৰাষ্ট্ৰীয় দলৰ মৰ্যাদাৰ বাবে 2022 বৰ্ষৰ ডিচেম্বৰত আবেদন জনাইছিল আম আদমী পাৰ্টীয়ে। দিল্লী আৰু পাঞ্জাৱত আপৰ চৰকাৰ থকাৰ বিপৰীতে গোৱা, গুজৰাট বিধানসভাতো আসন লাভ কৰিছিল আপে। ৰাষ্ট্ৰীয় দলৰ মৰ্যাদা লাভৰ পাছতেই দেশজুৰি আনন্দ উল্লাস আপৰ নেতাকৰ্মীৰ। শেহতীয়া সিদ্ধান্ত অনুসৰি ভাৰতত আছে বৰ্তমান 6টাকৈ ৰাজনৈতিক দল।
সেইকেইটা হৈছে বা সেই দলসমূহ হৈছে বিজেপি, কংগ্ৰেছ, চি পি আই এম, বহুজন সমাজবাদী পাৰ্টি, নেশ্যনেল পিপুলছ পাৰ্টি চমুকৈ এন পি পি আৰু আম আদমী পাৰ্টি চমুকৈ আপ। পৰৱৰ্তী খবৰ, প্ৰথমবাৰৰ বাবে দিছপুৰৰ বাহিৰত অনুষ্ঠিত হ'ব অসম বিধানসভাৰ অধিৱেশন। কোকৰাঝাৰত অনুষ্ঠিত হ'ব অসম বিধানসভাৰ শীতকালীন অধিৱেশন। কোকৰাঝাৰত অনুষ্ঠিত হ'ব অসম বিধানসভাৰ শীতকালীন অধিৱেশন। কোকৰাঝাৰৰ বি টি আৰ বিধান পৰিষদীয় ভৱনত অনুষ্ঠিত হ'ব অসম বিধানসভাৰ শীতকালীন অধিৱেশন। কোকৰাঝাৰত অনুষ্ঠিত হ'বলগীয়া এই অধিৱেশনক লৈ সোমবাৰে বিয়লি বি টি আৰ বিধান পৰিষদীয় ভৱন পৰিদৰ্শন কৰে বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰীয়ে। সংবাদ মাধ্যমৰ আগত অসম বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰীয়ে সদৰী কৰা মতে অহা নৱেম্বৰ ডিচেম্বৰত কোকৰাঝাৰত অনুষ্ঠিত হ'ব অসম বিধানসভাৰ শীতকালীন অধিৱেশন। এসপ্তাহ ধৰি চলিব এই অধিৱেশন। মন্ত্ৰী বিধায়কক ৰখাৰ বাবে কোকৰাঝাৰত সুব্যৱস্থা আছে। যাৰ ঘৰত ৰুম আছে তেওঁলোকে মন্ত্ৰী বিধায়কক আলহী হিচাপেও ৰাখিব পাৰিব। অসম বিধানসভাৰ সদস্যসকলক স্থানীয় কলাকৃষ্টি সংস্কৃতিৰ বিষয়ে অৱগত কৰোৱা হ'ব। অঞ্চলৰ লগতে ভূটান পৰিভ্ৰমণো কৰিব পাৰিব মন্ত্ৰী বিধায়কসকলে। স্থানীয় লোকক বিধানসভাৰ কাৰ্যপ্ৰণালী প্ৰত্যক্ষ কৰাৰ সুযোগ প্ৰদান কৰা হ'ব। মুখ্যমন্ত্ৰী, মন্ত্ৰী, বিধায়কসকলে ইয়াত এসপ্তাহ থাকিব। এই মন্তব্য কৰে অসম বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰীয়ে। পৰৱৰ্তী খবৰ, যুৱ কংগ্ৰেছে নিবনুৱা সমস্যাৰ ওপৰত দেশজুৰি অনুষ্ঠিত কৰিছে বক্তৃতা প্ৰতিযোগিতা। বৰপেটাত যুৱ কংগ্ৰেছৰ সৰ্বভাৰতীয় মুখপাত্ৰৰ সংবাদমেল। দেশত ভয়ংকৰ ৰূপত বৃদ্ধি পাইছে নিবনুৱা সমস্যা। নিবনুৱা সমস্যাৰ লগতে দেশৰ যুৱ সমাজে সন্মুখীন হোৱা সমস্যাসমূহৰ ওপৰত জনমত গঠনৰ উদ্দেশ্যে সমগ্ৰ দেশজুৰি যুৱ কংগ্ৰেছে অনুষ্ঠিত কৰিছে ইয়ং ইণ্ডিয়াকে বল শীৰ্ষক বক্তৃতা প্ৰতিযোগিতা। অনলাইন ভিত্তিত সমগ্ৰ দেশজুৰি অনুষ্ঠিত কৰা ভাৰতীয় যুৱ কংগ্ৰেছৰ ইয়ং ইণ্ডিয়াকে বল শীৰ্ষক প্ৰতিযোগিতা সন্দৰ্ভত আজি বৰপেটাত যুৱ কংগ্ৰেছৰ সৰ্বভাৰতীয় মুখপাত্ৰ মমিতা কালিয়া সংবাদমেল অনুষ্ঠিত কৰি সাংবাদিকক অৱগত কৰে। প্ৰতিযোগিতাৰ নিয়ম অনুসৰি অহা 25 এপ্ৰিলৰ ভিতৰত অনলাইন যোগে উক্ত প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিব লাগিব প্ৰতিযোগীসকলে। তাৰ বাবে প্ৰতিযোগীসকলে প্ৰেৰণ কৰিব লাগিব নিবনুৱা সমস্যাৰ ওপৰত 1 মিনিটৰ এটা ভিডিঅ', আৰু ইয়াৰ মাজৰ পৰা প্ৰতিযোগিতাৰ পৰৱৰ্তী ৰাউণ্ডলৈ নিৰ্বাচিত কৰা হ'ব প্ৰতিযোগীসকলক। প্ৰথমতে জিলা ভিত্তিত, তাৰপিছত ৰাজ্যিক ভিত্তিত প্ৰতিযোগী নিৰ্বাচনৰ পিছত সৰ্বভাৰতীয় ভিত্তিত অনুষ্ঠিত হ'ব প্ৰতিযোগিতা, আৰু এই প্ৰতিযোগীৰ মাজৰ পৰা নিৰ্বাচিত কৰা হ'ব বিজয়ী প্ৰতিযোগীৰ নাম। নিবনুৱা সমস্যাৰ লগতে দেশৰ যুৱ সমাজে সন্মুখীন হোৱা সমস্যাসমূহক লৈ জনমত গঠনৰ উদ্দেশ্যে সমগ্ৰ দেশজুৰি অনুষ্ঠিত কৰিবলৈ লোৱা এই প্ৰতিযোগিতাৰ প্ৰচাৰৰ উদ্দেশ্যে অসমলৈ অহা যুৱ কংগ্ৰেছৰ সৰ্বভাৰতীয় মুখপাত্ৰগৰাকীৰ সৈতে আজি বৰপেটাৰ কংগ্ৰেছী সাংসদ আব্দুল খালেকসহ কেইবাজনো নেতাই অংশগ্ৰহণ কৰে। পৰৱৰ্তী খবৰ, প্ৰধানমন্ত্ৰী মোদীয়ে কিয় ডিগ্ৰী দেখুৱাব নোৱাৰে? প্ৰধানমন্ত্ৰী মোদীৰ শিক্ষাগত অৰ্হতাক লৈ এই প্ৰশ্ন আম আদমি পাৰ্টীৰ নেত্ৰী আতিশী মাৰ্লেনাৰ। প্ৰধানমন্ত্ৰী মোদীয়ে ডিগ্ৰী কিয় দেখুৱাব নোৱাৰে? প্ৰধানমন্ত্ৰী মোদীৰ শিক্ষাগত অৰ্হতাক লৈ প্ৰশ্ন আপৰ নেত্ৰী আতিশী মাৰ্লেনাৰ। আপে আৰম্ভ কৰিছে ডিগ্ৰী দেখুওৱা অভিযান। শিক্ষামন্ত্ৰী আতিশী মাৰ্লেনাই দেখুৱালে ডিগ্ৰীৰ প্ৰমাণ পত্ৰ। সকলো মন্ত্ৰী বিধায়ককে ডিগ্ৰীৰ চাৰ্টিফিকেট দেখুৱাবলৈ আহ্বান আতিশী মাৰ্লেনাৰ। বিজেপিৰ মন্ত্ৰী বিধায়কে শিক্ষাগত অৰ্হতাৰ প্ৰমাণ পত্ৰ দেখুৱাব পাৰিবনে? এই প্ৰশ্ন আম আদমী পাৰ্টীৰ। পৰৱৰ্তী খবৰ, অসমৰ সকলো টলগেট ভাঙি দিয়ক। নিৰ্মীয়মান 18খন নতুন টলগেট বন্ধ কৰক। টলগেটৰ বিৰুদ্ধে ৰাজ্যজুৰি প্ৰতিবাদ কৃষক মুক্তি সংগ্ৰাম সমিতিৰ। অসমৰ সকলো টলগেট ভাঙি দিয়ক। নিৰ্মীয়মান 18খন নতুন টলগেট বন্ধ কৰক। ৰাজ্যত টলগেট বন্ধৰ দাবীৰে ৰাজপথত কৃষক মুক্তি সংগ্ৰাম সমিতিৰ প্ৰতিবাদ। ৰাজপথৰ ব্যৱহাৰৰ অধিকাৰ সৰ্বসাধাৰণৰ পৰা কাৰিনীয়া ষড়যন্ত্ৰ বন্ধ কৰক। ৰাইজক উপৰ্যুপৰি অৰ্থনৈতিকভাৱে শোষণ কৰা বন্ধ কৰক। ৰাইজৰ টকাৰে ৰাস্তা বনাই ৰাইজক শোষণ কৰা কাৰ্যৰ অন্যতম আহিলা হৈছে টলগেট। নীতি বহিৰ্ভূতভাৱে টলগেট নিৰ্মাণ কৰি নতুন কৰ জাপি দিয়াৰ এনে ব্যৱস্থা বন্ধ হ'ব লাগিব। এই শ্লোগানেৰে ৰখাত কৃষক মুক্তি সংগ্ৰাম সমিতিৰ প্ৰতিবাদী কাৰ্যসূচী।